প্ৰিয় দৰ্শক, এই পৃথিৱীত আটাইতকৈ ডাঙৰ সত্যটো কি জানেনে? আটাইতকৈ ডাঙৰ সত্যটো হৈছে মৃত্যু। কোনো ব্যক্তিৰ ইয়াৰ ওপৰত কোনো নিয়ন্ত্ৰণ নাই। কোনোবাই ইচ্ছা কৰিলেও ইয়াক নুই কৰিব নোৱাৰে। আমাৰ ভাৰতবৰ্ষত বিভিন্ন ধৰ্ম অনুযায়ী মৃত ব্যক্তিৰ বিভিন্ন ধৰণে সৎকাৰ কৰা হয় বা অন্তিম সংস্কাৰ কৰা হয়। সনাতন হিন্দু ধৰ্মৰ মতে মৃত ব্যক্তিৰ শৰীৰ জ্বলাই অন্তিম সংস্কাৰ কৰা হয়। কিন্তু আপুনি এবাৰ ভাবি চাইছেনে যে এই শৰীৰটো জ্বলাই দিয়াৰ পিছত সেই মৃত ব্যক্তিৰ আত্মাৰ কি হয়? নমস্কাৰ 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 প্ৰিয় দৰ্শক, মোৰ ইউটিউব চেনেল মটিভেটৰ নিৰঞ্জনলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আপোনালোকলৈ মোৰ এটি বিনম্ৰ অনুৰোধ, আপুনি যদি মোৰ চেনেলটোত নতুনকৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই দিব, যাতে আপোনালোকে মোৰ ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন পাই থাকে। গৰুড় পুৰাণ মতে মৃত্যুৰ পিছত ব্যক্তিৰ আত্মাক দুজন যমদূতে 24 ঘণ্টাৰ কাৰণে লৈ যায়। এই 24 ঘণ্টা সময়তে মৃত ব্যক্তিৰ পৰিয়ালৰ লোকে ব্যক্তিগৰাকীৰ শৰীৰৰ অন্তিম সংস্কাৰৰ লগতে অন্য প্ৰয়োজনীয় কামখিনি কৰে। তেতিয়ালৈকে সেই ব্যক্তিৰ আত্মাটোক তেওঁৰ দ্বাৰা কৰা কামবোৰ দেখুওৱা হয় আৰু 24 ঘণ্টা পিছত পুনৰ তেওঁৰ ঘৰত এৰি থৈ যায়। তাৰপিছত 13 দিনলৈকে সেই আত্মা পৰিয়ালৰ সদস্যসকলৰ সৈতে থাকে। 13 দিনৰ পিছত পুনৰ আত্মাটো যমলোকলৈ যাত্ৰা কৰে। এইখিনি সময়তে মৃত ব্যক্তিৰ আত্মাক 3টা বেলেগ বেলেগ মাৰ্গ বা ৰাস্তা দেখুওৱা হয়। এতিয়া ইয়াৰ ভিতৰত কোনটো ৰাস্তাৰে আত্মাক পঠিওৱা হ'ব, সেয়া ব্যক্তিগৰাকীয়ে জীৱনত কৰি অহা কৰ্মৰ ওপৰত নিৰ্ভৰ কৰে। প্ৰথমটো মাৰ্গ হৈছে RC মাৰ্গ, অৰ্থাৎ দেৱলোক বা স্বৰ্গলোকলৈ যোৱা ৰাস্তা বুলি কোৱা হয়। দ্বিতীয়টো মাৰ্গ হৈছে ধূম মাৰ্গ বা ৰাস্তা, যাক পৃথিৱী লোক বা মৃত্যু লোকলৈ যোৱা ৰাস্তা বুলি কোৱা হয়। আৰু তৃতীয়টো মাৰ্গ হৈছে উৎপত্তি বিনাশ মাৰ্গ, অৰ্থাৎ নৰকলৈ যোৱা মাৰ্গ বা ৰাস্তা। নিজে অৰ্জন কৰা পাপ আৰু পুণ্যৰ বাবে নিৰ্ধাৰিত সময়লৈ ভোগ কৰাৰ পিছত আত্মাই পুনৰ শৰীৰৰূপে জন্ম লয়। কেৱল ইমানেই নহয়, মৃত্যুৰ পিছত যমলোকত জীৱৰ আত্মাই বিভিন্ন ধৰণৰ বাধাৰ সন্মুখীন হ'বলগীয়া হয়। এই বাধাবিলাকৰ ভিতৰত এটা হৈছে বৈতৰণী নদী। এনেকৈ মান্যতা দিয়া আছে যে কোনো পুণ্য আত্মাই অতি সহজে এই নদী পাৰ হৈ যায়, কিন্তু পাপী আত্মা বৰ বেয়াকৈ প্ৰতাৰিত হ'বলগীয়া হয়। গৰুড় পুৰাণত কোৱা হৈছে যে পক্ষীৰাজ গৰুৰে ভগৱান বিষ্ণুক এবাৰ সুধিছিল যে মৃত্যুলোক আৰু যমলোকৰ মাজত থকা বৈতৰণী নদীৰ লগত জীৱৰ আত্মাৰ কি সম্বন্ধ আছে আৰু এই আত্মাই এই নদীৰ পৰা কেনেধৰণৰ শাস্তি ভুগিবলগীয়া হয়। তেতিয়া ভগৱান বিষ্ণুৱে উত্তৰত কৈছিল, হে গৰুড়, যি পাপী আত্মাই এই নদীত প্ৰৱেশ কৰে সেই আত্মাক ৰক্তৰূপী নদীৰ পানীত ঘিউৰ দৰে উতলোৱা হয়। এই ৰক্তৰূপী নদীৰ পানীত বজ্ৰৰ দৰে শুং থকা বিভিন্ন হিংস্ৰ জন্তু থাকে, লগতে ঘৰিয়াল আৰু মাংস খোৱা বিভিন্ন জলচৰ প্ৰাণীৰেও ভৰি থাকে। নদীত যেতিয়াই কোনো পাপী আত্মাই প্ৰৱেশ কৰে তেতিয়া 12টা সূৰ্যৰ দৰে তাপ সহ্য কৰিবলগীয়া হয়। এই কথাখিনিৰ পৰা আমি এয়াই ক'ব পাৰোঁ যে যিসকল ব্যক্তিয়ে জীৱনত পাপ কাম কৰে তেনে ব্যক্তিৰ আত্মাক নৰকলৈ পঠিওৱা হয়, আনফালে যিসকল ব্যক্তিয়ে ভাল কাম কৰে তেওঁলোকক স্বৰ্গলৈ পঠিওৱা হয়। বেয়া কাম কৰাসকলক নৰকত শাস্তি দিয়া হয়, অন্যহাতে ভাল কাম কৰাসকলক বিভিন্ন সুখ সুবিধা কৰি দিয়া হয়। গৰুড় পুৰাণৰ মতে যিয়ে পুণ্য কৰে তেওঁক স্বয়ং যমৰজাই স্বৰ্গলৈ লৈ যায় আৰু তাত থকা অপ্সৰাই তেওঁক স্বাগত কৰে। আনফালে যিয়ে কেৱল নিজৰ কথাহে চিন্তা কৰে, আনৰ দুখত দুখী নহয়, জীৱনত কেৱল আনৰ অহিত চিন্তা কৰে, তেনে ব্যক্তিক নৰকলৈ লৈ যোৱা হয়। গৰুড় পুৰাণত ব্যক্তিৰ পাপ কৰ্ম অনুযায়ী বেলেগ বেলেগ নৰকৰ উল্লেখ আছে, য'ত মৃতকৰ আত্মাক শাস্তি দিয়া হয়। ইয়াৰ উপৰি গৰুড় পুৰাণত অন্ধাত্মশ্ৰম নৰক বুলি এখন নৰকৰ উল্লেখ আছে, য'ত সেইসকল স্বামী স্ত্ৰীৰ আত্মাক পঠিওৱা হয় যিসকলে নিজৰ স্বামী অথবা স্ত্ৰীক লাভ বা ভোগৰ বস্তু বুলি গণ্য কৰে। এই নৰকত যথেষ্ট শাস্তি প্ৰদান কৰা হয়। আনফালে তমিশ্ৰম নামৰ নৰকত সেই ব্যক্তিসকলৰ আত্মাক শাস্তি দিয়া হয় যি ব্যক্তিয়ে জীৱনত চল চাতুৰিৰে কেৱল আনৰ বস্তুহে নিজৰ কৰি লয়। ইয়াত তেওঁলোকক এনেকৈ শাস্তি দিয়াৰ কথা উল্লেখ আছে যে যেতিয়ালৈকে সেই ব্যক্তিসকল অচেতন হৈ নাযায়, এই শাস্তি সময়ে সময়ে চলি থাকে। কোৱা হয় যে কুম্ভিপাকম নামৰ নৰকত সেইসকলক শাস্তি দিয়া হয় যিয়ে নিজৰ উপভোগৰ কাৰণে অন্য জন্তু জানোৱাৰৰ হত্যা কৰে। এই নৰকত তেওঁলোকক গৰম তেলত ডুবাই দিয়া হয়। আনফালে অচিতাপত্ৰম নৰকত সেইসকল ব্যক্তিক শাস্তি দিয়া হয়
যে নিজৰ দায়িত্ব পালন নকৰে, দায়িত্ব ল'বলগীয়া সময়ত আঁতৰি গুচি যায়। গৰুড় পুৰাণত কলাসূত্ৰম নামৰ নৰকৰ কথা উল্লেখ কৰি কোৱা হৈছে যে এই নৰকত সেইসকল ব্যক্তিৰ আত্মাক অনা হয় যিসকলে জীৱনত কেতিয়াও জ্যেষ্ঠজনক সন্মান কৰা নাই। শাস্তিৰ সময় শেষ নোহোৱালৈকে আত্মাক এই নৰকত অত্যধিক গৰমত ৰখা হয়। প্ৰিয় দৰ্শক, এয়াই আছিল আমি আলোচনা কৰা বিষয়টো, যে মৃত্যুৰ পিছত আত্মাৰ কি হয়। গৰুড় পুৰাণেই হওক বা বিভিন্ন ধৰ্মগ্ৰন্থত উল্লেখ থকা এই কথাবোৰ কিমান দূৰ বিজ্ঞানসন্মত সেয়া আমাৰ চিন্তাৰ বাহিৰত। অতি আধুনিক সময়ত ইয়াৰ যুক্তিযুক্ততা আৰু সত্যসত্যতা বিশ্লেষণ কৰা শক্তিও আমাৰ নাই। কাৰণ যিবোৰ কথা আমি এতিয়া কাহিনী হিচাপেই হওক বা কোনো আলোচনা হিচাপেই হওক পঢ়িছোঁ, সেয়া লিখা ব্যক্তিসকল আমাতকৈ বহু গুণে উচ্চত, যাৰ কোনো হিচাপ কৰিব নোৱাৰি। মই ভাবোঁ যুক্তিযুক্ততা সত্যসত্যতা বিচাৰি এই পৌৰাণিক কথাবোৰ ভেকাহী মাৰি উৰাই দিয়াতকৈ আমি মানি ল'ব পাৰিলে এই কলিযুগত অৰ্থাৎ বৰ্তমান সময়ৰ সমাজখনক নিকা কৰাত যথেষ্ট সহায় কৰিব। গতিকে আপোনাৰ মতামত কমেণ্ট কৰি জনাবলৈ নিশ্চয় নাপাহৰিব। পুনৰ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ।